নমস্কাৰ বন্ধু বান্ধৱসকল, আজি মই পুনৰ এটি নতুন ভিডিঅ' লৈ আহিছোঁ। আজি ভিডিঅ'টোৰ বিষয়বস্তু বেলেগ। আজি ভিডিঅ'টো হৈছে বিষয়বস্তুটো হৈছে যে আপোনালোকে হয়তো সকলোৱে জানে যে ৰং চেনেলত এখন বৰ জনপ্ৰিয় ধাৰাবাহিক সোমবাৰৰ পৰা শনিবাৰলৈ সম্প্ৰচাৰিত হৈ আছে 9 বজাত। সেই চিৰিয়েলখন হৈছে জীৱন নদীৰ ঢৌ। আপোনালোকে এতিয়া ভাবিব পাৰে, বা মইনো চিৰিয়েলখনৰ প্ৰমো কৰিছোঁ কিয়? কাৰণ চিৰিয়েলখনটো সকলোৱে জানে, সকলোৱে চায়, সকলোৰে জনপ্ৰিয় চিৰিয়েল। ইনফেক্ট জানো, জীৱন নদীৰ ঢৌ চিৰিয়েলখন মোৰো খুব প্ৰিয়, এণ্টায়াৰ ফেমিলিৰো খুব প্ৰিয়। তো মই চিৰিয়েলখনৰ বিষয়ে আপোনালোক কেলৈ কৈছোঁ? আপোনালোকে জানে চিৰিয়েলখনৰ বিষয়ে মই ক'বলৈ অহা নাই। চিৰিয়েলখনত যোৱা শনিবাৰে টেলিকাষ্টৰ এটা এপিছ'ডৰ বিষয়ে মই আপোনালোকক ক'ব বিচাৰিছোঁ। যোৱা শনিবাৰে যিটো এপিছ'ড টেলিকাষ্ট হৈছে, সেই টেলিকাষ্টৰ এটা সৰু তেখেতসকলে ভুল কৰিছে। নাজানো তেওঁলোকে জানি বুজিয়ে কৰিছে নে অজ্ঞাতে হৈ গ'ল, সেইটো বেলেগ কথা। যিহেতু চিৰিয়েল হওক, চিনেমা হওক, এইবোৰ ছ'চিয়েল মাধ্যমত বা সামাজিক মাধ্যমত বা দূৰদৰ্শনত যেতিয়া দিয়ে, আমি সকলোৱে বহি চাওঁ আৰু তাৰ ভাল বস্তু, বেয়া বস্তু সকলোৰে আমাৰ জীৱনত এটা প্ৰভাৱ পেলায়। ঠিক আছে, তো সেইকাৰণে মই ক'বলৈ বিচাৰিছোঁ। মেইন বিষয়টো কোৱাৰ আগতে আৰু এটা কথা মই উনুকিয়াই দিব বিচাৰিছোঁ যে মই আজি 2016লৈকে 2009ৰ পৰা 2016-17লৈকে মই ফাৰ্মাচিউটিকেল কোম্পানীত কাম কৰিছিলোঁ। ফাৰ্মাচিউটিকেল কোম্পানী এটাৰ লগত মই জড়িত আছিলোঁ। মোৰ মেডিচিনৰ ঔষধৰ সম্পৰ্কে বহু বেছি নলেজ নাই, একোৱেই নলেজ নাই বুলি ক'লেও ভুল নহয়, একোৱেই নলেজ নাই। মই বৰকৈ নকওঁ, মোৰ একোৱেই নলেজ নাই বুলি কৈছোঁ। কিন্তু তথাপিও মই 9 বছৰ চাকৰি বা 8 বছৰ চাকৰি মই যিখিনি শিকিলোঁ তাৰ কিছু হ'লেও মই অলপমান হ'লেও জানো, মানে একেবাৰে নাজানো কিন্তু তথাপিও কিছু হ'লেও অকণমান জানো। তো সেই যে কিছু অলপমান জানো, সেই জনাখিনি আধাৰিতে মই আজি কথাটো ক'বলৈ বিচাৰিছোঁ। তো এতিয়া আপোনালোকে ভাবিব, প্ৰথমে মই চিৰিয়েলৰ কথা ক'লোঁ, তাৰপিছত মই মেডিচিন কোম্পানীৰ কথা ক'লোঁ, আচল বিষয়টো কি? ৰাইট, য়েছ, আচল বিষয়টো হ'ল যে শনিবাৰে যিটো এপিছ'ড জীৱন নদীৰ ঢৌ চিৰিয়েলখনত দেখালে, চিৰিয়েলখনৰ যিটো শনিবাৰে যিটো জীৱন নদীৰ ঢৌ চিৰিয়েলখনৰ এপিছ'ডটো টেলিকাষ্ট হ'ল, সেই এপিছ'ডটোত এটা বস্তু দেখালে। আপোনালোকে সকলোৱে মন কৰা নাই, হয়তো মন কৰা নাযায়, কিন্তু মই মন কৰিছোঁ কাৰণে হয়তো বস্তুটো দেখাব ক'ব বিচাৰিছোঁ। বস্তুটো হ'ল কি, চিৰিয়েলখনত সেই চিৰিয়েলখনত যিজন পিতৃ আছে, অৰ্থাৎ ৰাহুলৰ দেউতাকৰ চেষ্ট পেইন হয়। ঠিক আছে, যে চেষ্ট পেইন হয়, তেওঁৰ বুকুৰ বিষ হয়, চেষ্ট পেইন হয়, সেই সময়ত তেখেতৰ ভনীয়েকে ককায়েকক ফোন কৰে, মই কি কৰিম? তেখেতৰ ভনীয়েকে কয় যে ওচৰতে এটা ঔষধ আছে, ঔষধটো খুৱাই দিয়া। ঠিক আছে, ইমানখিনিলৈকে ঠিক আছে, ঔষধ এটা আছে, খুৱাই দিব। কিন্তু ঔষধটো কি খুৱাই জানেনে? ঔষধটো খুৱাই ডেক্সৰেঞ্জ নামৰ এটা ঔষধ, যিহেতু তেওঁৰ চেষ্ট পেইন হৈছে। চেষ্ট পেইনত মোৰ একেবাৰে অলপমান জ্ঞান যিমানখিনি আছে, সেই জ্ঞানখিনিৰ আধাৰত মই জানো যে চেষ্ট পেইনত কেতিয়াও ডেক্সৰেঞ্জ নামৰ চিৰাপটো নুখুৱায়। আৰু সেইটো এইটো কাৰণে নুখুৱায়, যিমান দূৰ মোৰ সম্যক জ্ঞান আছে, সেই জ্ঞানৰ পৰা মই কৈছোঁ যে ডেক্সৰেঞ্জ হৈছে আইৰণৰ এটা ঔষধ, এটা আইৰণ ছাপ্লিমেণ্ট হয়। ডেক্সৰেঞ্জ হৈছে আইৰণৰ এফিকেচি, মানে যেতিয়া আইৰণৰ অভাৱ থাকে, যাৰ হিমগ্লোবিনৰ প্ৰব্লেম বা আইৰণৰ প্ৰব্লেম থাকে, তেনেকুৱা ক্ষেত্ৰত বা তেনেকুৱা মানুহৰ ক্ষেত্ৰত দিয়ে, বা যি বা বেলেগ ক্ষেত্ৰতো দিয়ে, মই সিমান ক'বলৈ নাযাওঁ। কিন্তু ইমানখিনি মই জানো যে ডেক্সৰেঞ্জ কেতিয়াও চেষ্ট পেইন হোৱা মানুহক নিদিয়ে, বা মানুহক দিলেও, যদিও মানুহক দিব পাৰে ডক্টৰে, কিন্তু তেতিয়াও যদিও দেই, মোৰ মতেতো নিদিয়ে, যদিও দিবও পাৰে, যদিও দিয়ে, তথাপিও যেতিয়া পেইনটো হ'ব, চেষ্ট পেইন হোৱাৰ লগে লগে কেতিয়াও ডেক্সৰেঞ্জ নিদিয়ে। ঠিক আছে, তেওঁলোকে সেইটো দেখাইছে, আছিল একচুৱেলি সেইটো টেবলেট কিবা এটা খোৱা দেখালেও মানে বিলিভ কৰিব পাৰি। তেওঁলোকে কি দেখাইছে, তেওঁলোকে এটি ককায়েকে ফোনত কৈছে যে তুমি ঔষধটো খুৱাই দিয়া, আৰু ভনীয়েকে যি ঔষধটো যে খুৱাইছে, সেইটো ডেক্সৰেঞ্জৰ বটলৰ ঔষধটো খুৱাই দিছে। যদিও তেখেতসকলে, মোৰ যিমান দূৰ মনত আছে, নামটো ব্লাৰ কৰি দিছে, ধৰিব পৰা নাই, কিন্তু বটলটো, কিয়নো আমি সৰুৰে পৰাই ডেক্সৰেঞ্জ বটলটো দেখি আহিছোঁ। তাৰোপৰি যেতিয়া মই প্ৰফেচনত আছিলোঁ, তেতিয়াও মই জানো ডেক্সৰেঞ্জ বটলটো, সেই বটলটো এনেকুৱা, সেই বটলটো হাজাৰ এটা বটলৰ মাজত পৰি থাকিলেও মই চিনি পাওঁ যে ডেক্সৰেঞ্জৰ বটল হয়। তো ডেক্সৰেঞ্জ বটল তেখেতসকলে সেইটোৱে ভুল কৰিছে, এইটো এডিটিঙতে ভুল হৈছে, ডাইৰেক্টৰ মানে ডাইৰেকশ্যনতে ভুল হৈছে, মই নাজানো। এটলিষ্ট তেওঁলোকে যেতিয়া তেওঁৰ পিতৃকৈ যে চেষ্ট পেইন হৈছে, কিবা এটা টেবলেট খুৱাই দিলেও মানুহে ফেইট কৰিব। কিন্তু সচৰাচৰ যিমান দূৰ মই জানো, মানে চেষ্ট পেইন হ'লে, এনেকুৱা খুব ইমাৰ্জেঞ্চি পেইন হ'লে টেবলেটে কনজিউম কৰিব দিয়ে, আইৰণ চিৰাপ কেতিয়াও নিদিয়ে। তে এইটো মই এইকাৰণে অনুভৱ কৰিব বিচাৰিছোঁ, কিয়নো চিৰিয়েলখন নদত বহুত ভাল, মই নিজেও তাৰ এক শ্ৰোতা, কিন্তু এই সৰু সৰু ভুলবোৰে কেতিয়াবা বৰ ডাঙৰ মিষ্টেক কৰি দিয়ে। সেইকাৰণে মই
এই ভিডিঅ'টোৰ মাধ্যমেৰে চিৰিয়েলখন ডাইৰেক্টৰক বা চিৰিয়েলখনৰ লগত জড়িত কলাকৌশলীয় জনাব বিচাৰিছে যে আপোনালোকে চিৰিয়েলখন বনাইছে খুবেই ভাল, আমিও চাওঁ, আপোনালোকৰ শ্ৰোতাও বাঢ়ি আছে, কিন্তু এই সৰু সৰু ভুলবোৰ নকৰিব, কাৰণ আপোনালোকে ভাবে যে ভুলবোৰ মানুহে ধৰিব নোৱাৰিব, কিন্তু জনতাই সকলো ধৰিব পাৰে, জনতাই সকলো ধৰিব পাৰে, সকলো ক'ব পাৰে। হয়তো আমি চিৰিয়েল বুলি কথাটো লাইটলি ল'ব পাৰোঁ, কিন্তু বেমাৰ ন, আজিকালি বেমাৰটোক লাইটলি ল'ব নোৱাৰে, আৰু বহুতে ভাবে, কিছুমানে এইটো ভাবিব পাৰে, কাৰণ বহুতে জানে হয়তো ডেক্সৰঞ্জিৰ লগত অ' তাৰমানে চেষ্ট পেইন হ'লে ডেক্সৰঞ্জ টনিকটো খাই দিলে ভাল। তেখেতসকলে যদিও নামটো ব্লাৰ কৰিছে কিন্তু মানুহে চিনি পায়। ছাপ'জ এটা এক্সাম্পল দিছোঁ, আপোনালোকে ভকুৱা মাছৰ মাথাটো দেখক, ভকুৱা মাছ বা যিটো বেংগলীত কাটলা মাছ বুলি কয় তাৰ মূৰটো দেখক, বাকী গাটো আপোনালোকে ঢাকি ৰাখক, মূৰটো দেখিলে মানুহে গম পাই যাব এইটো ভকুৱা মাছ হয়। সেইকাৰণে গোটেই বটলটো দেখিলে নামটো ঢাকি ৰাখিলেও গম পাব যে নাম বটলটো দেখিয়ে গম পাব যে ডেক্সৰঞ্জ বটল হয়, তাতে বুজি পাইছেনে? চ' সেইটোৱে কিছুমান মানুহে ভাবিব, যিখিনি মানুহৰ হয়তো নলেজ কম, হয়তো নাজানে, তেওঁলোকে ভাবিব বুকুৰ বিষ হ'লে তাৰমানে এই ডেক্সৰঞ্জ এনেকুৱা টাইপৰ কভাৰ থকা বটলটো ঔষধটো খাইলেতো ভাল পাব পাৰে। সেইকাৰণে এইবোৰ অলপ মাৰাত্মক ভুল হয়, এই ভুলবোৰ সৰু ভুল কিন্তু এইবোৰ নকৰাই ভাল। আপোনালোকে ইমান ধুনীয়া এখন চিৰিয়েল বনাই আছে, চিৰিয়েলখনক যিমান পাৰে সিমান ধুনীয়াকৈ বনাওক, কিন্তু এনেকুৱা টাইপৰ মিষ্টেক যাতে নকৰে সেয়ে মই অনুৰোধ থাকিল, ঠিক আছে? আৰু ভিডিঅ'টো বনোৱাৰ কাৰণে বেয়া নাপাব, কাৰণ খেলে চবেই ভাবিব পাৰে এইটো নহয় ভিডিঅ' বনোৱা বস্তু নে, কিন্তু যদি ভালকৈ ভাবে এইটো কিন্তু এটা ইম্পৰ্টেণ্ট বস্তু, কাৰণ আমি সচৰাচৰ 60% মানুহে বা 40% মানুহে চিৰিয়েলত দেখুওৱা, টিভিত দেখুওৱা, চিনেমাত দেখুওৱা বস্তুবোৰে খুব অনুকৰণ কৰে। সেইকাৰণে কিছুমান মানুহে এইটো অনুকৰণ কৰিব পাৰে যে অঁ চেষ্ট পেইন হ'ল তাৰমানে সেই ঔষধটো খাব লাগে, নামটো ব্লাৰ কৰি দিলেও কি হ'ব, মানুহে গম পাব সেইটো ডেক্সৰঞ্জৰ বটল বুলি। সেইকাৰণে মই কাটোৰ অনুৰোধ কৰিছোঁ যাতে এনেকুৱা টাইপৰ ভুল কেতিয়াও আপোনালোকে নকৰে, দেখাত ভুলটো সৰু কিন্তু ই কিন্তু মেজৰ প্ৰব্লেম হ'ব পাৰে, ঠিক আছে? ধন্যবাদ, আগলৈও এনেদৰে ভিডিঅ' দি থাকিম, যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক কৰিব, থেংক ইউ।